ছাত্ৰী বা অভিভাৱক সকললৈ এই মুহূৰ্তত ডাঙৰ খবৰ এইচএছ ৰিজাল্ট ৰিচেকিঙৰ পৰ্টেল মুকলি হৈছে মোবাইলৰ পৰাই এই ভিডিঅ'ত ৰিচেকিং কৰি দেখুৱাম আপোনালোকক লাষ্ট ডেট কিমান কেইটাকৈ বিষয়ৰ ৰিচেকিং কৰিব পাৰিব এজন ছাত্ৰই আপোনালোকে এনেদৰে প্ৰতিটো আপডেট পাই থাকিবলৈ চেনেলটি সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব আপোনালোকে গুগলত AHSEC বুলি সাৰ্চ কৰিব ওপৰৰ পেজটোত ক্লিক কৰিব কৰাৰ পিছতে আসাম হায়াৰ সেকেন্ডাৰী এই পেজটো আহিব ৰিজাল্টছত ক্লিক কৰিব ৰিজাল্টছত ক্লিক কৰাৰ পিছত ইয়াতে দেখিছে এইচএছ ফাইনেল ইয়াৰ ৰিজাল্ট 2024 ওপৰত ক্লিক কৰিব কৰাৰ পিছত এই পেজটো আহিব ইয়াত দেখিছে এপ্লাই অনলাইন ফৰ ৰিচেকিং ইয়াতে ক্লিক কৰিব কৰাৰ লগে লগে ৰিচেকিঙৰ পৰ্টেলটো মুকলি হ'ব ইয়াতে দেখিছে ৰিচেকিঙৰ লাষ্ট ডেট 22 মে হয় 5 বজালৈকে থাকিব আনহাতে যদি ই চালান পেমেন্টৰ ই চালান কাটে তেতিয়া হলে 23 মে লাষ্ট ডেট হয় এতিয়া আমি ইয়াতে দেখিছে নিউ ইউজাৰ সাইন ইন ফৰগট পাসওয়ার্ড হাউ টু এপ্লাই আমি কি কৰিম নিউ ইউজাৰত ক্লিক কৰিম যেহেতু আমি নতুনকৈ আবেদন কৰিব আহিছো ৰিচেকিঙৰ গটিকে নিউ ইউজাৰত ক্লিক কৰিম নিউ ইউজাৰত ক্লিক কৰাৰ লগে লগে এডমিট কাৰ্ডখন উলিয়াব ইয়াত ৰোল নাম্বাৰটো বহুৱাব ইয়াত নাম্বাৰটো বহুৱাব ইয়াত এক্সাম্পল হিচাপে দেখুৱাই দিছে মোবাইল নাম্বাৰটো বহুৱাব তাৰ পিছত ইয়াতে দেখিছে আই হিয়াৰ ডিক্লেয়াৰ ডেট ইয়াতে আপোনালোকে টিক কৰিব আৰু নেক্সটত ক্লিক কৰিব ছাত্ৰ ছাত্ৰী বা অভিভাৱকসকলে যদি মোৰ এই ভিডিঅ' চোৱাৰ পিছতো নিজে অনলাইনটো কৰিবলৈ অলপ বেয়া পায় ৰিস্ক ল'বলৈ টান পায় তেতিয়াহ'লে 8473859389 এইটো মোৰ হোৱাটছআপ নাম্বাৰ হয় মেছেজ কৰিব যে মোক ৰিচেকিঙৰ অনলাইনটো কৰি দিব লাগে হোৱাটছআপত মেছেজ কৰিব তাৰপিছত মই আপোনালোকক ৰিচেকিঙৰ অনলাইনবিলাক কৰি দিম 22 মেৰ ভিতৰত সকলোকে তো নেক্সটত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এই পেজটো আহিব অৰ্থাৎ আপোনালোকৰ মোবাইল নাম্বাৰটোত এটা ওটিপি পঠিওৱা হ'ব ওটিপিটো বহুৱাই আপোনালোকে সাবমিটত ক্লিক কৰিব যদি ওটিপি নাহে ৰিসেন্ট ওটিপিত ক্লিক কৰিব তো আপোনালোকে ওটিপিটো বহুৱাৰ পিছত আপোনালোকৰ সন্মুখত এই পেজটো আহিব ইয়াত আপোনাৰ নাম থাকিব ৰোল নং সকলো থাকিব ষ্ট্ৰীম সকলো থাকিব ইয়াৰ সকলো থাকিব ইয়াতে আপোনালোকে দেখি পাব আপোনাৰ প্ৰথম মাৰ্কশিটখনো ইয়াতে আহিব ধুনিয়াকে তো এতিয়া আপোনালোকে ইয়াতে নতুনকে কি কৰিব লাগিব ইয়াতে আপোনালোকৰ যেটো নেম অফ স্কুল কলেজ অফ দা এপ্লিকেন্ট হেতু ইয়াত বহুৱাব লাগিব আপোনাৰ স্কুল বা কলেজখনৰ নাম যি আছিল তাৰ পিছত ইয়াত আপোনাৰ গাৰ্জেনৰ নেম আৰু আপোনালোকে দেখিছে ইয়াতে এজন ক্যান্ডিডেটে ম্যাক্সিমাম তিনিটা সাবজেক্টৰ ৰিচেকিঙৰ বাবে আবেদন কৰিব পাৰিব আপুনি ইংৰাজীত কৰিলে ইংৰাজীত টিক দিব এছামিছত কৰিলে এছামিছত দিব আপুনি জিহত কৰে এডুকেশনত কৰে এডুকেশনত টিক দিব এনেদৰে আপুনি তিনিটা সাবজেক্টৰ ৰিচেকিঙৰ বাবে আবেদন কৰিব পাৰিব আৰু এটা সিগনেচাৰ আপলোড কৰিব লাগিব সিগনেচাৰটো আপোনালোকৰ 50 কেবিৰ ভিতৰত হ'ব লাগিব মন দিব 50 কেবিৰ ভিতৰত হোৱাইট বেকগ্ৰাউণ্ড হ'ব লাগিব সিগনেচাৰটোৰ ব্লু বা ব্ল্যাক বল পেনে কৰা এতিয়া আপোনালোকে কেবি ৰেডিউচাৰ বুলি গুগলত সাৰ্চ কৰিব সাৰ্চ কৰাৰ পিছত 2 নম্বৰ যেটো দেখিছে ৰিডিউস ইমেজ সাইজ ইন কেবি ইয়াতে ক্লিক কৰিব কৰাৰ পিছত সিলেক্ট ইমেজৰ অপচন দেখিছে ইয়াতে আপোনালোকে এখন ফটো সিলেক্ট কৰিব যেহেতু সিগনেচাৰ আমি এডিট কৰিব লাগে 50 কেবিৰ ভিতৰত তো মই মোৰ সিগনেচাৰটো ইয়াতে আপলোড দিছো এতিয়া আমি এটো কি দেখিছে ষ্টলত সাইজ যেটো দেখিছে আমাৰ 50 কেবিৰ ভিতৰত লাগে যেহেতু আমি 40 কেবি কৰিম 40 কেবিৰ তাৰপিছত ৰেডিউস সাইজ ক্লিক কৰিছো এতিয়া আমাৰ সময় ল'ব আপলোড কমপ্লিটেড আমাৰ এতিয়া যদি আপোনালোকে প্ৰেজেন্ট সাইজটো চাই 38 কেবি অৰ্থাৎ আপোনালোকে ডাউনলোডত যদি ক্লিক কৰে আপোনাৰ এই যিখন ফটো দেখিছে ফটোখন আপোনাৰ গ্যালাৰীত কি হৈ যাব ডাউনলোড হৈ যাব তাৰপিছত ইয়াতে আপোনালোকে ব্ৰাউজ অপচনটোত ক্লিক কৰি আপুনি গ্যালাৰীৰ পৰা ফটোখন আপলোড দি ল'ব তাৰপিছত প্ৰসিডত ক্লিক কৰিব প্ৰসিডত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত কনফাৰ্মেশন মেছেজ এটা আহিব আপোনালোকে ওকে বুটনটোত ক্লিক কৰিব আৰু এতিয়া আপোনালোকৰ সন্মুখত এনেদৰে ফি পেমেন্টৰ যেটো অপচন হেতু মুকলি হ'ব আপোনালোকে অনলাইন পেমেন্ট কৰিব পাৰিব ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড নেট বেংকিং ই ওয়ালেট কেশ কাৰ্ড এনেদৰে বা বেংক চালানো আপোনালোকে কৰিব পাৰিব তো আপোনালোকে অনলাইন পেমেন্টে সিলেক্ট কৰিব বেংক চালানত গলে অলপ অসুবিধা হ'ব বেংক আপোনালোকে অনলাইন পেমেন্ট ক্লিক কৰি উঠি আপোনালোকে নেক্সটত ক্লিক কৰিব যদি আপুনি দুটা সাবজেক্ট সিলেক্ট কৰিছিলে 600 টকা আহিব যদি তিনিটা সাবজেক্ট সিলেক্ট কৰিছিলে 900 টকা আহিব যদি এটা সাবজেক্ট সিলেক্ট কৰিছিলে 300 টকা আহিব তাৰ পিছত আপোনালোকে প্ৰসিড টু পেড ক্লিক কৰিব যদি আপুনি সিলেক্ট এনাদাৰ পেমেন্ট অপচনত ক্লিক কৰে আকৌ আপোনাক এই পেজটোলৈকে উভতাই লৈ আহিব তো আপুনি প্ৰসিড টু পেড ক্লিক কৰিব তাৰ পিছত আপোনালোকৰ সন্মুখত এই অপচনটো আহিব আপুনি ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড কি সিলেক্ট কৰে সিলেক্ট কৰিব কাৰ্ড নাম্বাৰটো বহুৱাব যেটো এটা দীঘলীয়াকে কাৰ্ড নাম্বাৰ থাকে তাৰ পিছত ইয়াতে এক্সপায়াৰ যেটো ডেট আছে হেতু বহুৱাব মন্থ আৰু ইয়াৰ সিভিভি বা সিভিসি এটো আপোনালোকে বহুৱাব কাৰ্ডখনতে পাব আপোনালোকে কাৰ্ড হোল্ডাৰ নেমটো আপোনালোকে বহুৱাব তাৰ পিছত দেখিছে মেক পেমেন্টত আপোনালোকে ক্লিক কৰিব তাৰ পিছত আপোনালোকে ডাউনলোড ইওৰ এপ্লিকেশনত ক্লিক কৰিব আপোনালোকৰ সন্মুখত এনেদৰে এপ্লিকেশনখন ডাউনলোড হৈ যাব তো ইটোৱে আছিল সম্পূৰ্ণ অনলাইন প্ৰক্ৰিয়াটো
আপোনালোকে অনলাইন প্ৰক্ৰিয়াটো বুজি পাইছেনে নাই কমেণ্ট কৰি জনাব আৰু আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব। আনহাতে অনলাইনবিলাক যদি আপোনালোকক মই কৰি দিব লাগে তেতিয়াহ'লে আপোনালোকে 8473859389 এই হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰি মোক অনলাইন কৰি দিয়াৰ কথা মেছেজ যোগে জনাব। ধন্যবাদ।